নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকৰ সন্মুখত মই মধুনা মই আজি আপোনালোকক গেষ্ট্ৰিক হ'লে মানে গেষ্ট্ৰিক উঠিলে কি খালেনো গেষ্ট্ৰিক ভাল হ'ব আজি সেই সম্পৰ্কে আপোনালোকক মই ক'ম ঠিক আছে এতিয়া তাৰ আগতে আচলতে গেষ্ট্ৰিকটোনো কিহৰ কাৰণে হয় এই কথাটো মই কৈ আছোঁ আপোনালোকেতো ৰাতিপুৱা প্ৰায় প্ৰায়ভাগ মানুহেই ৰাতিপুৱা উঠি মানে গাখীৰ দিয়া চাহ খায় আচলতে গাখীৰ দিয়া চাহ খাব নালাগে লাল চাহ খাব লাগে গাখীৰ দিয়া চাহ খালেও মানে গেষ্ট্ৰিক হয় আৰু ৰাতিপুৱা আগত মানে পুৰি পুৰি বা পৰঠা এইটো বস্তু নাখাব নাই ৰুটি খাব ৰুটি মানে লাল চাহদি ৰুটি খাব তেতিয়াহ'লে আপোনাৰ গেষ্ট্ৰিক হৈ থাকে ঠিক আছে আৰু এই যি বিষৰ মানে মানুহৰ কমৰৰ বিষ মূৰৰ বিষ এইবিলাক হৈ থাকে বিষৰ কাৰণে মানে বেছিভাগ মানুহেই মানে বিষৰ পিটটো খায় বিফল বিল খালেও কিন্তু আচলতে গেষ্ট্ৰিকৰ সৃষ্টি হয় আৰু খানা খাদ্যবিলাক মানে আচলতে সঠিক সময়ত খাব লাগে সঠিক সময়ত মানে কেনেহে ধৰা হ'ল ৰাতিৰ আহাৰটো নটাত হওক দহটাত হওক যি টাইমত খায় আপুনি এটা টাইম মানে ফিক্স কৰি ল'ম এদিন দুদিন অলপ পালে হ'লেও কোনো কথা নাই মানে যদি নটাত খায় ভাত ৰাতিৰ ভাতটো মানে প্ৰায় চেষ্টা কৰিব মানে নটা বজাতে খোৱাৰ আহাৰ মানে অলপ দহ পাঁচ মিনিট ইফালে সৰু কোনো কথা নাই বাৰু তেনেহ'লে আজি আঠটাত খাল কালি দহটাত খাল বাৰটাত খাল এই চলপ অলপ কৰিলেও কিন্তু আপোনাৰ গেষ্ট্ৰিকৰ সৃষ্টি হয় আৰু টোপনি ক্ষতি কৰিব নালাগে মানে বাৰটাৰ আগত আচলতে মানে মোবাইল এৰি মানে ঘূমাব লাগে ঘূমালে আজি মানে টোপনি ক্ষতি হ'লেও কিন্তু গেষ্ট্ৰিকৰ সৃষ্টি হয় ঠিক আছে আৰু পানী পানীটো আচলতে কম খোৱা খায় পানী কম খালেও কিন্তু গেষ্ট্ৰিক হয় আৰু ওজন ওজনৰ হিচাপত আচলতে পানী খাব লাগে আপোনাৰ ওজন মই কথা কৈছোঁ আপোনাৰ ওজন যদি মানে চল্লিছ কেজি হয় তেতিয়াহ'লে আপুনি মানে দুই লিটাৰ পানী প্ৰতিদিনে খাবটো একদম দৰকাৰ আৰু যদি আপোনাৰ ওজন পঞ্চাছ কেজি হয় তেতিয়াহ'লে আপুনি আঢ়ৈ লিটাৰ পানী খাবই লাগিব তাৰপিছত যদি ষাঠি কেজি হয় মানে তিনি লিটাৰ পানী আশী কেজি ওজন হ'লে চাৰি লিটাৰ মানে প্ৰত্যেক বিছ কেজিত মানে এক লিটাৰ পানী খাব লাগে আৰু কি যদি বিছ কেজি ওজন হয় ধৰক হ'ল আপোনাৰ ল'ৰা বা ছোৱালীযোৰ ওজন বিছ কেজি তাক মানে এক লিটাৰ পানি খুব দিনটির ভিতর মানে এক লিটার পানি খুব ঠিক আছে এইভাবে কেছি টু উঠিলে মানে গেস্ট্রিক কেনেকৈ নাইকিয়া করবেন গেস্ট্রিক মানে গ্যাস নাইকিয়া এইবিলকা করবেন এই বিষয়ে কোথাও এতিয়া এক গ্লাস পানি লব একগিলাচ পানি এক গ্লাস পানি লব তা ছয় সাতটামান মেথি মিঠি দি দিব মেথি আপোনালোকে পাঁচফোৰণ পোৱা যায় হালধীয়া ৰঙৰ হয় মেথি মিথি ছয় সাতটা মানে এক গিলাচ পানীত ফিটাই থৈ দিব মানে তিয়াই থৈ দিব ঢাকনি থৈ দিব আৰু সেই পানীগিলাচ মানে ৰাতিপুৱা ৰাতিপুৱা উঠি খালী মুখে মানে বাঁহী মুখে মানে মুখ নোধোৱাকৈয়ে মানে সেই পানীগিলাচটো আপুনি মুখত কুলু কুলু কৰি মানে মুখত ল'লে মুখত লৈ মানে কুলু কুলু কৰি ফৰিলে কৰিমিতে মানে খাই দিলে পানীখিনি আর মেথি যা ছয় সাতটা সেই ছয় সাতটা মেথি আপনি সবাই খাই দিব এ করব আপনি রেগুলার করে থাক এই সিস্টেম থাকিলে আপনি গেস্ট্রিকর টেবলেট আর কিনি মানে ফার্মাশিরপরা কিনি কিনি খাই থাকি না আপনার এই সিস্টেম খাই থাকলে আপনি গেস্ট্রিক ভাল হয়ে যাব আর এটা কাম করবেন অকস্মাত মানে দিনৰ শাকতে গেস্টিক উঠি গোট গেস্ট্রিক উঠলে কি করব মানে একগিলা গরম পানি লোক এগিলাচ গৰম পানী অলপ অকণমান মানে নিমখ ল'ব এতিয়া গৰম পানীত মানে নিমখখিনি দি ঘুটি ঘুটি মানে হেৰি কৰিব হেঁপান এগিলাচ খাই দিব চাব অলপমান পিছতে আপোনাৰ গেষ্টিভটো নাইকিয়া হৈ গৈছে এই চিষ্টেমতো কৰিব পাৰে আচলতে ইটোৱেই কৰিব ৰাতিপুৱা ৰাতি ফিটাই থৈ দিয়া এই মেথিৰ গুটিটো ইটোৱেই খাব এই চিষ্টেমত কৰিলে ভাল হ'ব আৰু কলৰ খাৰ যদি থাকে কলৰ খাৰো খাব পাৰে আধা কাপ কৰি অলপ পানী মিহিলে খাব মানে আধা কাপ যদি কলৰ চেকা বুলি কওঁ সেই কলৰ খাৰ যদি খায় আধা কাপ নাই তথাপিতো সেই চিষ্টেমতো আপোনাৰ গেষ্ট্ৰিক নাইকিয়া হয় ঠিক আছে আপোনালোকে ভিডিঅ'টোত আৰু মানে গেষ্ট্ৰিকটো কেনেকৈ নাইকিয়া কৰিব পাৰে জানিলে আৰু যদি আপুনি অকণমানো যদি ইয়াৰ পৰা উপকাৰ অহা বুলি ভাবিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু যদি আপুনি এই চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনাৰ বন্ধু বান্ধৱীক এই ভিডিঅ'টো মানে শ্বেয়াৰ কৰি দিব ধন্যবাদ